তো হেই গাইজ, ৱেলকাম বেক টু দ্য আনাদাৰ ভিডিঅ'। চ' পূৰ্ণিমিনি কল, অলপ আগত মই এটা হেৰি ভিডিঅ' আপলোড কৰিছিলোঁ, তাতে আপোনালোকক কৈছিলোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ফালৰ পৰা যিখন নটিচ আহিছিলে ছেকেণ্ড ছেমিষ্টাৰ আৰু ফৰ্থ ছেমিষ্টাৰ বি এ বি কম বি এছ চিৰ বেক ক্লক ছাত্ৰ ছাত্ৰী, অৰ্থাৎ বেক থকা ছাত্ৰ ছাত্ৰীৰ যি এক্সাম আছে সেই এক্সামটো আপোনালোকৰ অফলাইন মাধ্যমত হ'ব। তো সেই বিষয়ে মানে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ফালৰ পৰা নটিচ আহিছিলে। চ' আপোনালোকক সেই নটিচ দুখন দেখাইছিলোঁ, কিন্তু তাতে আপোনাক এটা কথা কোৱা নাই যে আপোনালোকৰ এক্সামটো যিহেতু অফলাইন মাধ্যমত হ'ব, তো অফলাইন মাধ্যমত এক্সাম হোৱাৰ যি নীতি নিয়ম বা এছ অ' পি যিটো ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ, চ' সেইটো কেনেকুৱা ধৰণৰ হ'ব, চ' সেইটো বিষয় লৈ এই ভিডিঅ'টো লৈ আহিছোঁ। তো সেই এছ অ' পিখন মই এতিয়া আপোনালোকক দেখাম যে আপোনালোকে কোনটো নিয়ম বা কোনটো নীতি নিয়মেৰে আপোনালোকে অফলাইন মাধ্যমত এক্সামসমূহ দিব লাগিব। তো বনিয়াদকল এয়া চাওক যে মই নটিচখন ওলাইছোঁ আৰু ইয়াতে আপোনালোকৰ ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ বুলি লিখা আছে ছেকেণ্ড এণ্ড ফৰ্থ ছেমিষ্টাৰ বি এ বি এছ চি বি কম বেক থকা ছাত্ৰ ছাত্ৰীৰ যি এক্সাম অফলাইন মাধ্যমত হ'ব, তাৰে কিছুমান নীতি নিয়ম দি আছে। চ' আপোনালোকে এই নীতি নিয়মকেইটা মানিহে আপোনালোকে এক্সাম দিব পাৰিব। তো ইয়াতে প্ৰথমে আপোনালোকে চাই লওক কি কোৱা আছে। প্ৰথম যিটো পইণ্ট দিয়া আছে সেই পইণ্টটোত আপোনালোকক কোৱা আছে যে আপোনালোকৰ এক্সামটো ফুল ছিলেবাছৰ পৰা হ'ব, অৰ্থাৎ আমি অনলাইন মাধ্যমত যেনেকুৱা এক্সাম দিছিলোঁ ঠিক তেনেকুৱা ধৰণে আপোনালোকৰ এক্সামটো ছেম হ'ব, অৰ্থাৎ ফুল ছিলেবাছ হ'ব, কিন্তু তাৰ মাজত আপোনালোকে 50 মাৰ্কৰ এনচাৰ কৰিব লাগিব। তো তাৰপিছত আহিলে দুই নম্বৰ পইণ্ট। চ' দুই নম্বৰ পইণ্টটোত ইয়াতে কি কোৱা আছে যে আপোনালোকৰ যিটো এক্সামসমূহ হয় 80 মাৰ্কৰ, আৰু যদি কোনোবা ছাত্ৰ ছাত্ৰীয়ে 50 মাৰ্কতকৈ বেছি কৰে, অৰ্থাৎ 40 মাৰ্কছ যিহেতু লিখিব লাগিব তাতকৈ যদি বেছি লিখে, ছাপ'জ ধৰি লওক যে 45 মাৰ্ক লিখিলে, তো আপোনালোকৰ প্ৰথমৰ পৰা অৰ্থাৎ নম্বৰ ওৱানৰ পৰা আপোনালোকৰ 40 মাৰ্কছ যিমানলৈকে হয় তো সেইলৈকে আপোনালোকৰ হেৰি এনচাৰসমূহ গণনা কৰা হ'ব, অৰ্থাৎ আপোনালোকে যিমানেই নিলিখক আপোনালোকৰ 40 মাৰ্কৰ এনচাৰ মানে কাউণ্ট হ'ব। চ' তাৰপিছত আহিলে তিনি নম্বৰ। চ' তিনি নম্বৰটো এটা গুৰুত্বপূৰ্ণ পইণ্ট যে আপোনালোকৰ যিসমূহ ছাত্ৰ ছাত্ৰীয়ে বেকৰ এক্সাম দিব, আপোনালোকে নিশ্চয় অৱগত যে বৰ্তমান ক'ভিডৰ ছিটুৱেশ্যন বা মহামাৰীৰ পৰিস্থিতি, তো আপোনালোকৰ যিটো ফিজিকেল ডিষ্টেঞ্চ অৰ্থাৎ আপোনালোকে যিটো দূৰত্ব বজাই ৰাখিব লাগিব এক্সাম হলত, সেইটো আপোনালোকৰ 6 ফিট, অৰ্থাৎ আপোনালোকৰ 6 ফিট দূৰত আপোনালোকে এজনে এজন বহিব লাগিব। চ' তাৰপিছত আহিলে চাৰি নম্বৰ পইণ্ট। চ' চাৰি নম্বৰ পইণ্টটো এটা গুৰুত্বপূৰ্ণ পইণ্ট যে আপোনালোকৰ এক্সাম দিয়াৰ হলত যেতিয়া সোমাব, এনেওতো আপোনালোকে বাহিৰত গ'লে মাস্ক লগাব লাগে, তো আপোনালোকৰ এক্সাম হলতো আপোনালোকে মাস্ক লগাই এক্সামসমূহ দিব লাগিব। তো তাৰপিছত আহিলে পাঁচ নম্বৰ পইণ্ট। চ' পাঁচ নম্বৰ পইণ্টটোত কি কোৱা আছে যে আপোনালোকৰ হেণ্ড ৱাশ্বিং, অৰ্থাৎ আপোনালোকে চেনিটাইজ কৰি ৰাখিব লাগিব নিজক, অৰ্থাৎ আপোনালোকে পৰীক্ষা দিয়া সময়ত চেনিটাইজ কৰি যাব লাগিব, আপোনালোকৰ হাত মুখ মানে ভালকৈ চাফ চিকুণেৰে যাব লাগিব বা আপোনালোকে চেনিটাইজ হ'ব লাগিব। তো তাৰপিছত আহিলে ছয় নম্বৰ পইণ্ট। ছয় নম্বৰ পইণ্টটোত কোৱা হৈছে যে আপোনালোকে থু পেলাব নোৱাৰে, অৰ্থাৎ আপোনালোকৰ এক্সাম হলত থু পেলাব নোৱাৰে। তো তাৰপিছত ইয়াতে চাওক যে ন নম্বৰ পইণ্ট। ছ' ন নম্বৰ পইণ্টটোত কি কোৱা আছে যে আপোনালোকৰ যদি ক'ভিড-19ৰ পজিটিভৰ চিম্পটম যদি থাকে, যদি কিবা দেখা দিয়ে তেনেকুৱা, তো তেনেক্ষেত্ৰত আপোনালোকক এলাউ নকৰে এক্সাম দিয়াৰ বাবে। তো বনিমিকল ইয়াতে চাওক যে বহুতকেইটা পইণ্ট দি আছে, চ' ইমান এটা মই পঢ়ি নুশুনাওঁ, আপোনালোকে কলেজত গ'লেও বা এক্সাম দিয়াৰ সময়তো আপোনালোকে গম পাব। আৰু তাৰপিছত আপোনালোকক আৰু এটা পইণ্ট কৈ দিছোঁ যে এটা 16 নম্বৰ পইণ্টটো দি আছে যে শ্বেয়াৰিং অফ পাৰ্চনেল বিলংগিংছ ষ্টেচনাৰী কেলকুলেটৰ্ছ শ্বেল নট বি এলো, অৰ্থাৎ আপোনালোকৰ এক্সাম দিয়াৰ ক্ষেত্ৰত যিসমূহ বস্তু থাকে মানে আপোনালোকৰ জ্যামিতি বাকচ বা আপোনালোকৰ কেলকুলেটাৰ এইসমূহ যি বস্তু থাকে এক্সাম দিয়াৰ ক্ষেত্ৰত, সেইসমূহ বস্তু আপোনালোকে এজনে আনজনৰ লগত শ্বেয়াৰ কৰিব নোৱাৰে, পাৰ্চনেলি আপোনালোকৰ নিজৰ নিজৰ বস্তু নিজে নিজে ব্যৱহাৰ কৰিব লাগিব। তো ইয়াতে এনেকুৱা ধৰণৰ বহুতকেইটা পইণ্ট দি আছে, চ' আপোনালোকক এই নটিচটো দি দিম ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত, আপোনালোকে পঢ়ি এবাৰ চাই ল'ব। মই জাষ্ট কেইটা গুৰুত্বপূৰ্ণ পইণ্ট কৈ দিছোঁ। তো এই আছিল ভিডিঅ'টো। চ' ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰিব। মিষ্টাৰ ছগম ইউটিউব চেনেল নতুন আহিলে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আজিলৈকে মানে বাই, জয় অসম।